শৰতকালৰ ৰাত্ৰি অতিতোপন ৰাসক্ৰীড়া কৰিতে কৃষ্ণৰ ভৈলমন শৰতকালৰ পূৰ্ণিমা এটি অন্যতম পবিত্ৰ তিথি কাৰণ এই তিথিতে উদযাপন কৰা হয় আধ্যাত্মিক চেতনাৰ মাৰ্গেৰে ভক্তিপ্ৰেমৰ মহান আদৰ্শ কঢ়িওৱা উৎসৱ ৰাস ৰাসোৎসৱ হৈছে এনে এটি উৎসৱ য'ত ভগৱান শ্ৰীকৃষ্ণৰ জীৱনলীলাক উপভোগ্য কৰি প্ৰদৰ্শন কৰা হয় শৰতকালৰ জনাক নিশাত গোপীসকলক প্ৰেমৰসেৰে আপ্লুত কৰি ভগৱান শ্ৰীকৃষ্ণই যি লীলাৰে বৃন্দাবন মুখৰিত কৰি তুলিছিল সেই ৰাসলীলাই ৰাস মহোৎসৱৰ প্ৰতিপাদ্য বিষয় আধ্যামিক ত তত্বসমৃদ্ধ ধৰ্মীয় এই উৎসৱটি অসমৰ বিভিন্ন প্ৰান্তত উলহ মালহেৰে উদযাপন কৰা হয় যদিও মাজুলীত এই উৎসৱৰ আছে এক অনন্য মাত্ৰা সুকীয়া মাদকতা দৰাচলতে ৰাসলীলা মাজুলীবাসীৰ বাবে মুখ্য উৎসৱ সত্ৰীয়া সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ মাজুলীত সত্ৰকেইখনৰ লগতে বিভিন্ন স্থানত ভিন ভিন শৈলী আৰু পৰম্পৰাৰে ৰাস উৎসৱ উদযাপন কৰা হয় মাজুলীত ৰাস উদযাপনৰ পৰম্পৰাৰ সূচনা হৈছিল দক্ষিণপাট সত্ৰত আহক আমি সত্ৰখনৰ বৰ্তমানৰ সত্ৰাধিকাৰ শ্ৰীনীগোপাল দেৱগোস্বামী ডাঙৰীয়াৰ মুখেৰে সেই ঐতিহ্যৰ বিষয়ে অৱগত হওঁ আহোম ৰজা জয়ধ সিংহৰ সৌজন্যত বনমালীদেৱে দক্ষিণ পাট সত্ৰ প্ৰতিষ্ঠা কৰিছিল প্ৰতিষ্ঠাপক সত্ৰাধিকাৰ বনমালীদেৱে কৃষ্ণ জন্মৰ পৰা বৈকুণ্ঠাৰোহণ পৰ্যন্ত ব্ৰজাৱলী ভাষাত এখন বৰ নাট ৰচনা কৰিছিল আৰু সেই নাটৰ অংশ হিচাপেই ৰাস অভিনয় সত্ৰত চলি আছিল কালৰ সোতত সেই নাটকৰ কিছু অংশ বিনষ্ট হোৱাত দক্ষিণ পাট সত্ৰৰ দশম সত্ৰাধিকাৰ পাতস্মৰণীয় বাসুদেৱ প্ৰভুশ্বৰে কৃষ্ণৰ জন্মৰ পৰা উৰিষ্যা সুৰবধ পৰ্যন্ত এভাগী অভিনয় ৰচনা কৰিছিল নাটক যি নাটকৰ লগত এখন পূজাবিধিও সংযুক্ত কৰিছিল য'ত অভিনয় কৰি থকা অৱস্থাতেই কল্পিত বৃন্দাবনত ৰাসৰ সেই সেই বিষয়ৰ পূজা চলি আছিল যেনে পুতনাবধৰ সময়ত পুতনাবধৰ পূজা কালিয়া দমনৰ সময়ত কালিয়া দমনৰ পূজা চলি থাকে এই ৰাস তিনিদিনীয়া কাৰ্যসূচীৰে সত্ৰত পালন কৰা হয় প্ৰথম দিনাখনি অধিবাস মহাপ্ৰভুক চতুৰদলে বাহিৰলৈ উলিয়াই আনি কল্পিত বৃন্দাবনত প্ৰতিষ্ঠা কৰি অধিবাসৰ পূজা কৰা হয় আৰু ৰাসৰ উৎপত্তিৰ ওপৰত এখন ঢোৰা গান গায়ন বায়নসকলে পৰিৱেশন কৰে যিখন গানক আৰতি গান বুলি কোৱা হয় তৃতীয় দিনাখনেই মহাপ্ৰভুৰ দিৱসীয় পূজা চলি থাকে আৰু সত্ৰীয়া পৰম্পৰামতে গায়ন বায়ন ওজাপালি উঠান আমাদি কাৰ্যসূচী সম্পাদন কৰা হয় আৰু ৰাতিলৈ মহাপ্ৰভুৰ পূজা আৰু অভিনয় আৰম্ভ হয় ৰাস নাটকৰ লগে লগে পূজাৰ কাৰ্যসূচীও চলি থাকি অৰিষ্টা সুৰ বধৰ এই নাটকৰ জৱনিকা পৰে তৃতীয় দিনাখনি ইন্দ্ৰাভি বুলি কোৱা হয় সাধাৰণ ৰাইজে দিনৰাস নামেৰেও অভিহিত কৰে ব্ৰজধামত ইন্দ্ৰদেৱে শিলাবৃষ্টি কৰাত প্ৰভু কৃষ্ণদেৱে গোবৰ্ধন পৰ্বত ধাৰণ কৰি ব্ৰজবাসীসকলক ৰক্ষা কৰিছিল আর সেই কার্যত ইন্দ্ৰদেৱে রজগণী ইন্দ্রপদ নালাগে বুলি কৃষ্ণদেবক ইন্দ্ৰপদত অভিষিক্ত করার যে কাৰ্যসূচী আছিল তৃতীয় দিনাখনি সেই কাৰ্যসূচী সম্পাদন করা হয় সেই কারণে সেই দিৱসক ইন্দ্ৰাভিষেক নামেৰে অভিহিত করা হয় ইন্দ্রাভিশেকর কাৰ্যসূচী শেষ করার পুনৰ মহাপ্রভুক দলে উলিয়াই লৈ গল পুনৰ যাদৱৰাই মন্দিৰত বৃন্দাবন চন্দ্ৰক প্ৰতিষ্ঠা কৰি ৰাতিলৈ অচিত্য বধাৰণৰ কাৰণে নাম এষাৰেৰে ৰাসৰ অভিনয়ৰ সমাপন কৰে এনে পৰম্পৰাৰে এইবাৰ আমি এশ পঁচাশীতম ৰাস উৎসৱ পালন কৰিবলৈ আয়োজন কৰিছোঁ এশ পঁচাশীগছি বন্তিৰে আমি এই ৰাস পূজাৰ শুভাৰম্ভ কৰিম লগতে আধ্যাত্মিক যুৱ সন্মিলনৰ সংকল্প দিৱস হিচাপেও আমি বন্তি প্ৰজ্বলনেৰে এটি সংকল্প গ্ৰহণেৰে আয়ুসৰ কাৰ্যসূচীৰো নতুন পাতনি মেলা হয় এনেধৰণেৰেই তিনিদিনীয়া কাৰ্যসূচীৰে ৰাসৰ কাৰ্যসূচী পূজা পাৰ্বণৰ মাধ্যমেদি দক্ষিণ পাট সত্ৰত প্ৰচলিত হৈ আছে আউনীআটী সত্ৰৰ ৰাসৰ উদযাপনৰ ঐতিহ্যৰ বিষয়ে জানিবলৈ আমি কথা পাতিছিলোঁ সত্ৰখনৰ সত্ৰাধিকাৰ ডঃ শ্ৰীপিতাম্বৰ দেৱগোস্বামী ডাঙৰীয়াৰ সৈতে আউনেট্ৰিক সত্ৰৰ একাদশ সত্ৰাধিকাৰ যিগৰাকীক প্ৰবাদ পুৰুষ বুলি কোৱা হয় যিগৰাকীয়ে আহ আজিৰ পৰা ডেৰশ বছৰ আগতে কলিকতাৰ পৰা চপা খাল আনি তিনিখনকৈ বাতৰি কাকত উলিয়াইছিল ধৰ্ম প্ৰকাশ জন্তুৰ নাম দি সেইগৰাকী সংস্কাৰী সমাজ সচেতক দত্তদেৱ গোঁসাইশ্বৰে ৰাস ক্ৰীড়াৰ যিখন আমাৰ নাট সেইখন লিখি উলিয়াইছিলে আৰু তাৰপিছতে আমাৰ দ্বাদশ সত্ৰাধিকাৰ কমলদেৱ গোসাঁইচৰ তেখেতে সেই নাটখনত কিছু যোগ বিয়োগ কৰিছিল আৰু শেহতীয়াকৈ আমাৰ সত্ৰ চতুৰ্থ সত্ৰাধিকাৰ শ্ৰী শ্ৰী হেমচন্দ্ৰদেৱহৰে সেই নাটখনৰ বৰ্তমানৰ সময়ৰ লগত খাপ খোৱাকৈ আহ ৰূপ প্ৰদান কৰিলে কিন্তু বৰ্তমানৰ সময়ৰ লগত খাপ খাপকৈ ৰূপ প্ৰদান কৰিলেও সেই ঐতিহ্য আৰু পৰম্পৰাটোৰ পৰা কোনো এগৰাকী সত্ৰাধিকাৰ আঁতৰি অহা নাই আৰু বিশেষকৈ ৰাসলীলাই জীৱাত্মা পৰমাত্মাৰ মিলনৰ কথা কয় ৰাসলীলাই আধ্যাত্মিক তত্বৰ কথা কয় গতিকে এইটোৰ ওপৰত কৰি আচলতে আমাৰ সেই ৰাস অভিনয় অনুষ্ঠিত হৈ আহিছে আৰু এই ৰাস অভিনয়ত আমাৰ আনিয়াত সত্ৰৰ বিশেষত্ব আছে বাকী বিলাক ৰাসত যেনেকৈ কংস বসুদেৱ দৈৱকী জন্মাষ্টমী কথাবিলাক প্ৰকাশ কৰে আমাৰ সত্ৰ নাটক সেইবিলাক নাই কাৰণ জন্মাষ্টমী আৰু কংস বসুধেৰ কথাবিলাক সেইটো আমাৰ ভাদমহীয়া যিখন জন্মাষ্টমী নাটক থাকে তাৰ লগতহে সংগতি থকা সেইবিলাক বিষয় গতিকে কৃষ্ণলীলা বা কংস বসুধে বিয়াৰ যিবোৰ ঘটনা সেইবিলাক ৰাসলীলাৰ বহু পূৰ্বৰ কথা আমাৰ মাত্ৰ আহ ৰাসৰ যিটো মূল আধাৰ সেইটোৰ ওপৰতহে ভিত্তি কৰি আমাৰ নাটখন ৰচনা কৰা হৈছে আৰু তেনেকৈ আমাৰ ৰাসলীলা কৰে তাৰ ভিতৰতে গোষ্ঠলীলা আহ আঘাসুৰ বধ বকাসুৰ বধ কালি অলম এইবিলাক আছে কিন্তু মূলতঃ শ্ৰীকৃষ্ণৰ উম গোপীসকলৰ সৈতে কৰা মহাৰাস আৰু সেইটো যোগেদিহে আমাৰ আচলতে ৰাসৰ অভিনয় হয় আৰু আমাৰ ৰাউনী আটিৰ সত্ৰত ৰাস বুলি কলে আমাৰ তিনটা কথা ইয়াত সোমাই থাকে এটা হল ৰাসৰ পূজা আমাৰ ভগৱান কৃষ্ণৰ ওপৰত ৰাসৰ পূজা হয় আৰু তাৰ দিনা অধিবাস হয় আৰু মূল ৰাসৰ দিনা দিনত নামেৰে সেই আকৌ ৰাসলীলাৰ গায়ন বায়নৰ ওজাপালি গীতত আৰু ৰাতি ৰাস অভিনয় হয় মূলতঃ ৰাস পূজা আহ ৰাস উপলক্ষে আহ হিয়ানাম দিহানাম আহ ওজা গায়ন বায়ন নত আমি সভা বুলি কওঁ আৰু অভিনয় এনেকৈ সেই আচলতে আমাৰ নীতি সত্ৰত ৰাসৰ চামগুৰি সত্ৰত ৰাসৰ পৰম্পৰাৰ বিষয়ে আমাক অৱগত কৰিছে বিশিষ্ট মুখাশিল্পী শ্ৰী হেমচন্দ্ৰ গোস্বামী ডাঙৰীয়াই চামুগুৰি সত্ৰ প্ৰতিষ্ঠা সময় হল ষোল্লশ তেষষ্ঠি খ্ৰীষ্টাব্দ আৰু সেই প্ৰতিষ্ঠা সময় প্ৰায় এই চাঙু সত্ৰৰ এই শৰতকালীন যি শ্ৰীকৃষ্ণৰ ৰাসক্ৰিয়া সেই ৰাসক্ৰিয়া ভাগি আমাৰ পৰম্পৰা হিচাপে অব্যাহত আছে বৰ্তমানলৈকে আৰু এই দিনটো এক বিশেষ গুৰুত্ব আৰু সেই গুৰুত্বটো হল যে ব্ৰজধামৰ গোপীসকলৰ লগত শ্ৰীকৃষ্ণৰ সেই ৰাসক্ৰিয়া সেই ভক্তিপ্ৰেম আৰু সেই ভক্তিপ্ৰেম সেই ৰাসতেই মানে প্ৰকাশ পাইছে আৰু সেয়া আমাৰ সত্ৰই এতিয়ালৈকে সতে পালন কৰিছে আৰু সেই নাটকখনি এটা উল্লেখযোগ্য যে মহাপুৰুষ শ্ৰীমন্ত শংকৰ গুৰুৱে ছখনকে নাটক লিখিলে আৰু এখন নাটক তেখেতৰ কেলিগোপাল সেই কেলিগোপাল নাটকভাগী যিটো ভক্তিৰ ৰস আৰু সেই ভক্তিৰ ৰসে সৈতে আমাৰ এই সত্ৰখনত পালন কৰা হয় আৰু বিশেষত এক গুৰুত্ব যে সেই দিনটো সেই তিথিটোক গুৰুত্ব দি আমি দিনৰ ভাগত সম্পূৰ্ণ নাম কীৰ্তনেৰে সকলো আমাৰ আঞ্চলিক সকলো মানুহ আহি ইয়াত সমবেত হয় গোট খাই ভক্ত বৈষ্ণৱ আৰু সকলোৱে সেই দিনৰ ভাগৰ সেই কামখিনি নাম প্ৰসংগৰ সৈতে সমাধা কৰা হয় আৰু ৰাতি আহ সেই কেলিকোপাল নাটৰ আহ আধাৰত আধাৰত নহয় কেলিকোপাল নাটখনেই সম্পূৰ্ণৰূপে আমি আহ ব্ৰজলী ভাষাৰে সেই অংকীয়া নাট পৰিৱেশন কৰা হয় আৰু সেয়া এতিয়া সত্ৰ প্ৰতিষ্ঠা কালৰ পৰা এতিয়ালৈকে সুন্দৰকে চলি আছে আৰু আমি ভাবো যে সেই পৰম্পৰা ৰক্ষাৰ ক্ষেত্ৰত আমাৰ সকলো আগ্ৰহী আৰু সেই আগ্ৰহৰ মাজত এতিয়া আগবাঢ়িব আৰু এটা বিশেষ সত্ৰ এই সত্ৰখনৰ যে এটা সেই আৰম্ভণি সময়ৰ পৰাই এই সত্ৰখনৰ এটা মহাপুৰুষ শ্ৰীমন্ত শংকৰ গুৰুৱে দি থৈ যোৱা নৃত্য গীত বাদ্যৰ লগত আৰু বিশেষভাৱে মুখা সংস্কৃতিৰ এক নিদৰ্শন এই সত্ৰই আহ পালন কৰি আহিছে পৰম্পৰা আৰু মুখাশিল্পৰ যোগেদি আহ সেই নাটকত যথেষ্টখিনি গুৰুত্ব লাভ কৰে আৰু তেনেকুৱা সেই গুৰুত্বটো মুখাশিল্প এতিয়ালৈকে দি আহিছে আৰু সেইটোক আমি এটা কলা হিচাপে আমি তাক প্ৰাধান্য দিবলৈ সদায় বিচাৰো আৰু আমি সেই কামত আহ ব্যস্ত হৈ আছো আমি এতিয়া সম্পূৰ্ণ সেই আহ মুখা শিল্পৰ প্ৰদৰ্শনৰ এক ব্য়ৱস্থা আমাৰ সত্ৰসমূহৰ আহ আগৰ পৰা লৈ আহিছে আৰু এই বছৰো লব আৰু বিশেষত আমাৰ যে ভক্তি ৰস আৰু সেই ভক্তিৰসৰ কথাখিনিক বিশেষ প্ৰাধান্য দিয়া হয় যিহেতু এইটো আমাৰ মুকলি হিচাপে আহ মুক্ত মঞ্চ হিচাপে সকলোৱে উপভোগ কৰিব পাৰে নাম কীৰ্তন দিনত আৰু ৰাতি আহ ৰাস যাত্ৰা মহোৎসৱ আহ সকলোৱে দৰ্শন কৰিবলৈ পোৱা আহ এটা নাটঘৰ হিচাপে কাষতে আমি পালন কৰা হয় গতিকে এয়া আমি ভাবো যে গুৰুজনাৰ এই কৃষ্টিসমূহ আৰু দি থৈ গৈছে সেই পৰম্পৰা যাতে অব্যাহত থাকে আৰু সেইখিনি লক্ষ্য ৰাখি আমি সময়ৰ লগতো আমি মিলিব লগা হৈছে কাৰণ আগৰ সময় আজিৰ সময় নাই বহুতখিনি কথা সুবিধাও হৈছে আৰু সময়ৰ লগত আমি মিলাই কামখিনি কৰি সেই পূৰ্ণব্ৰহ্মা কৃষ্ণ ৰাসক্ৰিয়া পালনৰ ব্যৱস্থা কৰা হৈছে উত্তৰ কমলাবাৰী সত্ৰত ৰাস উদযাপনৰ পৰম্পৰা সম্পৰ্কে আমাক জনাইছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰিৱেশ কলা বিভাগৰ সহকাৰী অধ্যাপক শিল্পী যাদৱ বৰাই শৰত কালৰ ৰাতি অতি বিতোপন ৰাসক ক্ৰিয়া কৰিতে কৃষ্ণৰ অভৈলা মান সমগ্ৰ অসমৰ লগতে মাজুলী সত্ৰানুষ্ঠানসমূহত শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা উৎসৱ ভাগি অধিক উলহ মালহেৰে উদযাপন কৰি অহা হয় বিশেষকৈ মাজুলীৰ শ্ৰী শ্ৰী ঐতিহাসিক শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰই সত্ৰখনৰ প্ৰতিষ্ঠা কালৰ পৰাই শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা উৎসৱভাগি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কেলিগোপাল নাথভাগ আধাৰত তাৰ লগে লগে মহাপুৰুষ মাধৱদেৱৰ ঝুমুৰাসমূহৰ বিশেষ আধাৰ হিচাপে লৈ সমগ্ৰ ৰাসলীলা উদযাপন কৰা হয় এই ৰাসলীলাভাগীত বিশেষকৈ শংকৰদেৱে ভাগৱতৰ ৰাস ক্ৰিয়াৰ পৰা তাৰ মূল বিষয়বস্তু গ্ৰহণ কৰি কেলিগোপাল নাচ ৰচনা কৰিলে মাধৱদেৱে ঝুমুৰাসমূহ ৰচনা কৰিলে আৰু উত্তৰ কমলাবাৰী সত্ৰই তাৰ পৰিৱেশন শৈলী যদি আমি চাওঁ প্ৰথমতেই পূৰ্বৰ অংগ গায়ন বায়ন সূত্ৰধাৰৰ অংগ দশৱতাৰ নাচ কৃষ্ণ প্ৰৱেশৰ নাচ গোপীসকলৰ প্ৰৱেশৰ নাচ ৰাসৰ বিভিন্ন নাচসমূহৰ সংযোজনেৰে ৰাস উৎসৱটিক এক বিশেষ পাণৱন্ত কৰি তোলা হয় আৰু মই কৃষ্ণ ভাৱনা গীতটোৰে ফ্লেছবেক হৈ যিখিনি শিশু কৃষ্ণৰ লীলাসমূহ কৰা হয় কৃষ্ণ জন্মৰ পৰা চোৰ ধৰা পিম্পৰা গুচোৱা ভূমি লুটোৱা দদিমথন কালিয় দমনলৈকে সেইসমূহো দেখা পোৱা গৈছে যে অধিক পাণৱন্ত ৰূপত বিভিন্ন নৃত্য গীত বাদ্য অভিনয়েৰে বিশেষভাৱে শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰ ৰাসৰ পৰিৱেশন শৈলীৰ এক অনন্য মাত্ৰা আমি লাভ কৰোঁ আৰু এই অনন্য মাত্ৰাত লুকাই আছে সত্ৰীয়া ওজাপালিৰ বিভিন্ন পৰিৱেশন শৈলীবিলাক ইয়াত অন্তৰ্ভুক্ত হৈ আছে গীতে মাতে অন্যান্য অংকীয়া ভাওনাৰ বিভিন্ন অংগসমূহ ইয়াত নিহিত হৈ আছে গতিকে সকলো অংগ বৈশিষ্ট্যৰে শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ যি শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলা এক পাণাৱন্ত ৰাসলীলা হিচাপে আমি দেখিবলৈ পাওঁ আৰু সি পূৰ্বৰ পৰাই সত্ৰ প্ৰতিষ্ঠাকালৰ পৰা আজিলৈকে চলি আহিছে শ্ৰীৰাম ৰায় হৰি কোপৰমা ভকতি ৰসিক সুজনা কেলিগোপাল কৰা হত নাটক কৃষ্ণ ৰ কিংকৰে অভিভান গতিকে এই কেলিগোপাল নাটভাগীক মূল আধাৰ হিচাপে লৈ মহাপুৰুষ শংকৰদেৱৰ যি চিন্তা সেই চিন্তাক সত্ৰখনে পূৰ্বৰংগ গায়ন বায়নৰ পৰা মূল দিশসমূহক বিশেষকৈ ভক্তি আৰু আধ্যাত্মিকতাৰ মাজত যাতে সকলো ৰাইজ নিমগ্ন হ'ব পাৰে নৱপ্ৰজন্মক যাতে আকৰ্ষণ কৰিব পাৰোঁ এই গোটেই দিশসমূহক চালি জাৰি চাই মহাপুৰুষ শংকৰদেৱৰ যি ভক্তি দৰ্শন সেই দৰ্শনটোক শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলাত বিশেষভাৱে পৰিৱেশনৰ মাজেদি সকলো দৰ্শকক তাতে সেৱা কৰাৰ সুযোগ দিয়ে দৰ্শন কৰাৰ সুযোগ দিয়ে শিল্পীসকলে সেৱা কৰাৰ সুযোগ পায় তেখেতসকলে নিজক অন্তত পূজাৰি অভিনয় কৰাৰ সুযোগ পায় গতিকে আমি এই আপাহতে শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ যি ঐতিহ্যময় শ্ৰী শ্ৰীকৃষ্ণ ৰাসলীলাৰ যি পৰম্পৰা আছে যি তাৰ পৰিৱেশন শৈলী আছে আপোনালোকক অৱগত কৰিলোঁ আৰু যোৰহাট অনাতাৰ কেন্দ্ৰক বিশেষভাৱে ধন্যবাদ জনাইছোঁ যে আপোনালোকে শ্ৰীশ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ যি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কেলিগোপাল নাটৰ আধাৰত পৰ্যবেক্ষিত হৈ থকা পৰ্যাৱলী ভাষাত অভিনয় হৈ থকা এই ৰাস পৰম্পৰাটিক আপোনালোকে ৰাইজক জনোৱাৰ যি ব্যৱস্থা কৰিছে আপোনালোকলৈ বিশেষভাৱে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ জয় গুৰু শংকৰ মাজুলীর গরমর সত্ৰৰ সমীপতে সূচনা হয়েছিল মঞ্চৰাসৰ আমি কথা পাতি বংশীগোপাল মন্দিৰৰ সম্পাদক গৌতম ভূয়ার সঙ্গে আবার বংশীগোপাল মন্দিৰ এই নাট্য মন্দিৰ ভাগ আমাৰ প্ৰয়াত বিপ্লৱী গুৰু শ্ৰী শ্ৰী পিতাম্বৰদেৱ গোস্বামী প্ৰভুৱে ঊনৈশশ বিশ চনতে স্থাপন কৰিছিল যিটো আমাৰ অবিভক্ত যোৰহাট জিলাৰ প্ৰথম ৰংগমঞ্চ আছিল যি সময়ত মানুহে ৰংগমঞ্চৰ কথা ভবা নাছিল সেই সময়তে বিপ্লৱী গুৰুগৰাকীয়ে আপোনাৰ এই ৰংগমঞ্চ স্থাপন কৰিছিল প্ৰথমে তেখেতে এইটো তৰুণ ৰংগমঞ্চ নাম দিছিল পাছত ঊনৈশশ একৈশ চনত তেখেতে বংশীগোপাল নাট্য মন্দিৰ হিচাপে নামাকৰণ কৰে আৰু এই নাট্য মন্দিৰত আগতে আমাৰ ৰাস সত্ৰত অনুষ্ঠিত হয় যিটো আমাৰ গুৰুজনাই দি যোৱা দুইজনা গুৰুৱে আমাক যিটো সত্ৰীয়া শৈলী দিছিল এই সত্ৰীয়া শৈলীৰে আমাৰ ৰাস পৰিৱেশন কৰা হয় গুৰু দুজনাই যিধৰণে আমাক পৰিৱেশনৰ ক্ষেত্ৰত মুখা ব্যৱহাৰ কৰিছিল সেইধৰণে যিখিনি বস্তু আপোনাৰ মানুহ এজনে অভিনয়ে কৰিব নোৱাৰে তাত মুখাৰ প্ৰয়োজন হয় যেনেকে বগলীটো তাৰমানে বকাাসুৰৰ ক্ষেত সেইধৰণে অঘাসুৰৰ ক্ষেত্ৰত অজগৰ সাপটো বা কালিয়া দমনৰ ক্ষেত্ৰত এইখিনি মুখা সেইখিনি গুৰুজনাই দি যোৱাৰ আৰ্হিৰে সম্পূৰ্ণৰূপে আমাৰ থলুৱা শিল্পীসকলে কলা কুশলীসকলে নিৰ্মাণ কৰি পেলাই এয়া আৰম্ভ কৰিছিল আৰু মঞ্চৰাস অসমৰ ভিতৰত প্ৰথম এই ৰংগমঞ্চতে আৰম্ভ হৈছিল মঞ্চৰাশ বুলি কোৱালে আপোনাৰ আগত যিখিনি আমাৰ সত্ৰীয়া ৰাস সত্ৰত হয় সেই ৰাস খিনিত কংসালয়ৰ যিটো দৃশ্য় মানে কৃষ্ণৰ জন্মৰ কাহিনীটোক লৈ যিটো হয় সেই কথাখিনি তাত নাথাকে তাত আচলতে গোপ সকলৰ নৃত্যৰ পৰা আৰম্ভ কৰি মহাৰাস হৈছিল তিতাম্বৰ প্ৰভু ঊনৈশশ ছয়চলি চনত তেখেতে এক নাটকীয় ৰূপ দিলে আহ দশম স্কন্ধ ভাগৱতৰ পৰা আৰু তাৰ আলমত তেখেতে প্ৰথম আহ মঞ্চৰাস আৰম্ভ কৰিছিল ঊনৈশশ ছয়চল্লিশ চনত সেই সময়ত মহিলাসকলে সহ অভিনয়ৰ ক্ষেত্ৰত তেখেতে কৰাব বিচাৰিছিল যদি বহুতৰ মানে সত্ৰ বিলাকৰ বাকীখিনি সত্ৰতা আঁতৰিলে গোটেই অভিনয়খিনি কৰাইছিল মহিলা উভয় চৰিত্ৰত আৰু এই ক্ষেত্ৰত সেই সময়ত আমি কব লাগিব প্ৰয়াত আমাৰ যিসকল শিল্পী তেখেতসকলে আপোনাৰ মহিলা চৰিত্ৰও কৰিছিল পুৰুষৰ চৰিত্ৰও কৰিছিল যেনেকে প্ৰথম আমাৰ এই মঞ্চত অভিনয় কৃষ্ণৰ ক্ষেত্ৰত কৰিছিল আমাৰ প্ৰয়াত শিল্পী ফণীধৰ বৰুৱা আৰু ৰাধাৰ চৰিত্ৰত সেই সময়ত কৰিছিল প্ৰয়াত গজেন তামুলী নবীন বৰা এইসকলে মহিলাৰ চৰিত্ৰত অভিনয় কৰিছিল পাছত তেখেতে চিন্তা কৰি গুৰুজনাই আৰু যিহেতু এই নাট্য মন্দিৰ ভাগ প্ৰতিষ্ঠা হৈছিল জন্মাষ্টমীৰ দিনা সেইকাৰণে তেখেতে ঊনৈশশ ছয়চল্লিশ চনত জন্মাষ্টমীত মহিলাৰ দ্বাৰাই তেখেতে মহিলাৰ সহ অভিনয় নহয় মহিলাৰ দ্বাৰা পুৰুষ আৰু মহিলা উভয় চৰিত্ৰত পুৰুষ মহিলাৰ হদুৱাই অভিনম্ভ কৰালে বহুতে প্ৰতিবাদ কৰিছিল যে মোক সহ অভিনয়ৰ সেইকাৰণে তেখেতে মহিলাৰ দ্বাৰাই পুৰুষ আৰু মহিলা উভয় অভিনয় কৰাইছিল নাটক মানে যিবোৰ আমাৰ ভাগৱত মানে আপোনাৰ ৰামায়ণ মহাভাৰত পুৰাণ এইবিলাকৰ বিভিন্ন নাটক লৈ তেখেতে পুৰুষ মহিলা উভয় চৰিত্ৰত মহিলাৰ দ্বাৰাই অভিনয় আৰম্ভ কৰিছিল আৰু ঊনৈছশ তেপন্ন চনত প্ৰথম সহ অভিনয় আৰম্ভ কৰাই এই সহ অভিনয়ত আমাৰ এই মঞ্চত সহ অভিনয় আৰম্ভ হওঁতেও আমাৰ মহাৰাষ্ট্ৰৰ কৃষ্ণ প্ৰয়াত শিল্পী ফণীধৰ বৰুৱাই আছিল আৰু সেই সময়ত ৰাধাৰ চৰিত্ৰত প্ৰথম মহিলা হিচাপে অভিনয় কৰিছিল মীনানলী দত্ত অৰ্থাৎ আইদেউ বুলি কয় তেখেতে প্ৰথম ঊনৈশশ তেপন্ন চনত ৰাধাৰ চৰিত্ৰত অভিনয় কৰিছিল এই মঞ্চৰ পৰা কেইবাজনো আপোনাৰ শিল্পীয়ে অসমৰ বিভিন্ন চলচিত্ৰত অভিনয় কৰিছিল সেইসকলৰ ভিতৰত আমাৰ বাপুৰাম বায়ন তেখেতে ৰূপহী আহ চিনেমাত অভিনয় কৰিছিল সেইধৰণে বোলছবিত অভিনয় কৰিছিল এই মঞ্চৰ পৰাই ওলাই গৈছিল অভিনয় জগতলৈ সেইধৰণে ভোলা কাকতি তেখেতে আপোনাৰ ৰঙা পুলিচকে ধৰি বিভিন্ন চিনেমাত অভিনয় কৰিছিল তেখেতে মা মাটিৰ স্বৰ্গত সৰ্বেশ্বৰ দত্ত ভোলা বৰা কন দত্ত আদিয়ে আৰু ইলা কাকতি এই মঞ্চতে গোপ বালকৰ পৰা আৰম্ভ কৰি মহাৰাষ্ট্ৰ ৰাধাৰ চৰিত্ৰত অভিনাক স্বৰ্গীয় তেখেতে এই মঞ্চৰ পৰাই ওলাই গৈ আহ অভিনয় আৰম্ভ কৰিছিল আৰু এই মঞ্চতে আমাৰ স্বনাম ধন্য ভূপেন হাজৰিকাদেৱক বকুল বনৰ কবি আনন্দ চন্দ্ৰ বৰুৱা তথা আমাৰ অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতিয়ে ঊনৈশ আঠষষ্ঠি চনত সুধা খন্ত উপাধি প্ৰদান কৰিছিল এয়াই হল আমাৰ মঞ্চৰ বিশেষ মানে কথা আৰু এই মঞ্চত আমি সম্পূৰ্ণৰূপে গুৰুজনাই দিজোৰা আৰ্হিৰে সত্ৰীয়া পৰম্পৰাৰে আমাৰ ইয়াৰ নৃত্য গীতখিনি আৰম্ভ হয় আৰু আমাৰ গীতখিনিৰ ক্ষেত্ৰত যথেষ্টখিনি গীতত আমাৰ যিটো ওজাপালি সত্ৰীয়া ওজাপালি বুলি কয় মানে ওজাপালি কেইবা ধৰণেও আছে আমাৰ ধৰক ঢোলৰ ওজাপালি বা অন্য়ান্য় ধৰণৰ কিন্তু সত্ৰসমূহত আপুনি পাব সত্ৰীয়া ওজাপালি এই সত্ৰীয়া ওজাপালিৰ যিটো সুৰ সেই সুৰখিনি ইয়াত ব্যৱহাৰ কৰি এই গীতখিনি আৰম্ভ কৰিছিল আৰু বিশেষত্ব মহাপুৰুষ মাধৱদেৱ বিৰচিত যিখিনি বৰগীত সেই বৰগীতখিনি বেছিভাগ ব্যৱহাৰ কৰা হয় আৰু মহাপুৰুষ শ্ৰীমত শংকৰদেৱৰো যথেষ্টখিনি বৰগীত এই ৰাসখনত ব্যৱহৃত হৈ আহিছে আৰু নৃত্য শৈলীটো সম্পূৰ্ণৰূপে পৰম্পৰাৰে মাজুলীত ৰাস উদযাপনে এক সুকীয়া মাত্ৰা লাভ কৰে যদিও ৰাজ্যখনৰ আন বিভিন্ন অঞ্চলতো উলহ মালহেৰে ৰাস উৎসৱ পালন কৰা হয় আহকচোন আমি এইখিনিতে তেনে এখন ঐতিহ্যমণ্ডিত ৰাসৰ বিষয়ে অৱগত হওঁ এয়া যোৰহাটৰ দিচৈপৰীয়া সমন্বয় কলাকৃষ্টি কেন্দ্ৰৰ সভাপতি তথা এগৰাকী কৃতি শিক্ষক লৱণ চন্দ্ৰ বৰা দিছপৰীয়া সমন্বয় কলাকৃষ্টি কেন্দ্ৰত আজি আমি প্ৰায় চৌৱন্ন বছৰে শ্ৰী শ্ৰীকৃষ্ণ নামৰ ৰাসভাগ আমি অনুষ্ঠিত কৰি আহিছোঁ আমাৰ যুৱ সংঘ আৰু আঞ্চলিক ৰাইজৰ সহযোগত আমি পৰম্পৰাভাৱে ৰাসভাগ উদযাপন কৰিছোঁ এই ৰাসভাগৰ আমাৰ যথেষ্ট তাৎপৰ্য আছে সকলো ৰাইজে আমাক সহায় সহযোগ কৰে আমি শ্ৰদ্ধাৰে এই ভাগ পালন কৰি আহিছোঁ সেই বাপ বান্ধৱ সমস্ত সৰু অসমবাসী ৰাইজক আমি ৰাস পূৰ্ণিমাৰ উপলক্ষে অভিনন্দন জ্ঞাপন কৰিছোঁ আমাৰ যাতে মহা ৰাসভাগ অসমবাসী ৰাইজে গ্ৰহণ কৰি লয় তাৰ আপোনাৰ সৰ্বৰত আমি কাটোৰে প্ৰাৰ্থনা জনাইছোঁ আমি এতিয়া এই আমাৰ এই ৰাসভাগৰ কেনেকৈনো ৰাসভাগ হ'ল তাৰ বিষয়ে অকণমান ক'বৰ কাৰণে অগ্ৰসৰ হৈছোঁ এই ৰাসভাগ প্ৰথমতেই গোলোকধামনে প্ৰভু ভগৱন্তই সৃষ্টি কৰিছিল তৎস্বৰূপে সেই ৰাসভাগ প্ৰভু ভগৱন্তই সৃষ্টি কৰি থকাৰ অৱস্থাতেই ধৰিত্ৰীৰ আমন্ত্ৰণ ক্ৰমে পৃথিৱীত শান্তি প্ৰতিষ্ঠা কৰিবৰ অৰ্থে প্ৰভু ভগৱন্তই মত্য লৈ মানৱ দেহা সৃষ্টি কৰি আহিবলগীয়া হ'ল তেতিয়া সেই তেতিয়া ৰাধিকাই কৈছিল যে সেই প্ৰভু আপুনি আমাক লৈ যাব লাগিব গোপীসকলে ক'লে যে প্ৰভু আমি আপোনাৰ লগতে যাম ঠিক তৎস্বৰূপে তেনেকৈ তেওঁলোকে আহিলে আৰু প্ৰভু ভগৱন্তই ইচ্ছাময় ইচ্ছা কৰি এই যমুনাৰ পুলি লুমনিত সেই গৰুধাম সৃষ্টি কৰি মহাৰ আগভাগ তেওঁ সম্পূৰ্ণ কৰিলে যেতিয়া গোপীসকলৰ বৃন্দাবনত পুনৰ জন্মৰ মনোমাঞ্চা পূৰ্ণ কৰিবৰ কাৰণে প্ৰভু ভগৱন্তই ৰাস ভাগ আৰম্ভ কৰিলে এই ৰাস ভাগৰ তাৎপৰ্য হ'ল কি এই মহা শ্ৰী মহাম ভাগত তোৰ পৰাই ৰাস ভাগ প্ৰভু গুৰুজনাই আনিলে এই ৰাসভাগৰ মৰম প্ৰীতি চেনেহ চৰাপ্ৰীতিৰে প্ৰভু ভগৱন্তই গোপীসকলক লৈ ৰাসভাগ কৰিছিল গোপীসকল নকৰা কৈছোঁ গোপীসকল টেটা যুগৰে তেওঁলোকৰ ঋষিমুনি আছিল যেতিয়া প্ৰভু ভগৱন্ত শ্ৰীৰামচন্দ্ৰই তেওঁ সীতাৰ লক্ষ্মণলৈ যেতিয়া বনত তেওঁলোকে ঘূৰিছিল তে ঋষিমিনীসকলে প্ৰভুক কৈছিলে যে সেই প্ৰভু আপোনাক আমি পাব বিচাৰিছোঁ আপোনাক সভাৰ মাজতে হওক তেতিয়া প্ৰভু ভগৱন্ত আশ্বাস দিলেগৈ যে দাপৰ যুগত যেতিয়া মই কৃষ্ণৱতাৰ হ'ম তোমালোক তেতিয়া গোপী হিচাপে হ'বা মই তোমালোকক যেতিয়া আশা বাঞ্চা কৰিম এতিয়া তোমালোকক মই এতিয়া আশা বাঞ্চা কৰিব নোৱাৰোঁ আমাৰ এই ডিচুবৈ সমনায় কলা কৃষ্টিত যিভাগ এতিয়া আমি মহাৰাস কৰি আছোঁ সেইভাগ সেই নাটভাগেৰেই অংশস্বৰূপ আমি সেই কথা নীতিম কৰি আমি তিনিদিনীয়া কাৰ্যসূচীৰে আমি ৰাসভাগ পৰম্পৰাভাৱে প্ৰশুৰ চৰণতে আগবঢ়াই আহিছোঁ সেই ওঠৰশ চল্লিছ খ্ৰীষ্টাব্দত যেতিয়া তেওঁ সেই পুথিভঁৰা লাগিছিল তেতিয়া দক্ষিণ ভাৰত সত্ৰ ব্ৰহ্মপুত্ৰে সহায় নিছিলে তেতিয়া তেওঁক সপোন দেখুৱালে যে তুমি ৰাসলীলা কৰা তেতিয়া মানে তেওঁৱেই প্ৰথমতে অসমত দক্ষিমনাথ শব্দতে ৰাসভাগ প্ৰথমতে প্ৰচাৰিত হয় ঠিক সেই নাটভাগৰ আলম লৈ আজি আমি কলাকৃষ্টি কেন্দ্ৰত যুৱবিন্দৰ সহযোগত আমি আজি ৰাসভাগ অনুষ্ঠিত কৰি আহিছোঁ সেই পৰম বৈষ্ণৱসকল আপোনাৰ সব সকলোখিনি কথা জানে আমি আজি পৰম্পৰাভাগে ইমান বছৰে ৰাস ভাগ কৰিছোঁ সম্পূৰ্ণ নীতি নিয়ম কাই কষ্টবোৰতে থাকি থাকো ৰাসভাগ কৰিছোঁ সেই ৰাস ভাগ কৰিবলৈ যাওঁতে আমি যিভাগ মণ্ডপ তাই প্ৰথমতে আমি পূজা পাঠ কৰোঁ সেই মণ্ডভাগ হ'ব লাগিব আঠ কোণীয়া হ'ব লাগিব আৰু যিভাগ আমি প্ৰভু ভগৱন্তক স্থিতি কৰিম সেই বেদিভাগ মানে চাৰি কোণীয়া হ'ব লাগিব আৰু আমি কি কৰিব লাগিব ৰাস কৰিবলৈ যাওঁতে আমি বৃন্দাবন সৃষ্টি কৰি ল'ব লাগিব বৃন্দাবন সৃষ্টি নকৰিলে কি হয় আৰু শাস্ত্ৰমতে বৰ দোষ হয় সেইকাৰণে বিনামূলৰ সৃষ্টি কৰি আমি যিখিনি নীতি নিয়মে কৰিব লাগে ঠিক সেইধৰণে আমি কৰিছোঁ সেই অসমবাসী ৰাইজ আপোনালোকক আমাৰ তৰফৰ পৰা নিমন্ত্ৰণ জনাইছোঁ আপোনালোকে আমাক আহি আপোনালোকৰ বহুমূলীয়া পৰৱৰ্তী জীৱহী বুলি ভাবিছোঁ আৰু আপোনালোকে আমাৰ আশেষ দ্বাৰা কৰক যাতে আমি এই ৰাসভাগৰ যোগেদি আমি পৰম কৃত্য লাভ কৰি পঢ়ুচৰণত যাতে আমি লাভ কৰিব পাৰোঁ আপোনাক হ'ব আমাক সহায় শাৰী কৰিব আপোনাক হ'ব আহি আমাৰ এই স্থলীত উপস্থিত হৈ আপোনাকৰ বহুমূলীয়া পদূলা আমাক দি আমাক উপকৃত কৰিবলৈ আশা ৰাখি মোৰ আজি এই ৰাসৰ তাৎপৰ্য চমুকৈ মই সামৰণি মাৰিলোঁ ধন্যবাদ শৰতকালৰ পবিত্ৰ ৰাসোৎসৱ উপলক্ষে প্ৰচাৰিত বিশেষ অনুষ্ঠানটি শুনিলে অনুষ্ঠানটিৰ প্ৰযোজনা আৰু বৰ্ণনা কৰিলে খুৰশিদ আহমেদে সম্পাদনা কৰিলে স্বপ্ননীল শইকীয়াই আকাশবাণী যোৰহাট কেন্দ্ৰৰ তৰফৰ পৰা অসমবাসীক জনাইছোঁ শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলা উৎসৱৰ আন্তৰিক শুভেচ্ছা ধন্যবাদ